যোৱা নিশা কচুয়া ৰক্ষীৰ অভিযান। অভিযানত কচুয়া গেৰজাই পামৰ পৰা বহু পৰিমাণৰ আই এম এফ এলৰ সুৰা উদ্ধাৰ কৰে। কচুয়াৰ অজিত বৰ্মন নামৰ যুৱকজনে বহুদিনৰ পৰাই চলাই আহিছিল সুৰাৰ ৰমৰমীয়া ব্যৱসায়। ইয়াৰ আগতেও বহুবাৰ আৰক্ষীয়ে অভিযুক্ত অজিত বৰ্মনৰ পৰা সুৰাৰ লগতে নিচাজাতীয় দ্ৰব্য উদ্ধাৰ কৰিছিল। বৰ্তমান কচুয়া আৰক্ষীয়ে সুৰাসহ অভিযুক্তক আটক কৰিবলৈ সক্ষম হৈছে।